ৰাভা দিৱসৰ অসমবাসী ৰাইজলৈ মই শুভেচ্ছা জনাইছোঁ। আৰু তাৰ লগতে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱে আমাৰ অসমীয়া সংগীত জগতলৈ যিমানখিনি অৱদান দি থৈ গৈছে সেইটো উল্লেখযোগ্য, আৰু তাৰ লগতে সেইখিনিৰ তুলনা কাৰো লগতে কৰিব নোৱাৰি, আৰু সেইখিনি সদায় চিৰযুগমীয়া হৈয়ে থাকিব। ৰাভা দিৱস উপলক্ষে মই চমুকৈ অলপমান কিবা এটা গাই দিছোঁ আপোনাক। পৰজন শুভ লগ্ন যদি হে আমাৰ হয় দেখা, পুৰাবনে প্ৰিয়ে জনম পূৰ্ণ আশা, পৰজন শুভ লগ্ন যদিহে আমাৰ হয় দেখা, পুৰাবনে প্ৰিয়ে জনমৰ মোৰ হিয়াৰ পূৰ্ণ আশা, পৰজন শুভ লগ্ন। ধন্যবাদ। তেখেতে লিখা গীত কিন্তু গীতটি গাইছিল ভূপেন হাজৰিকাদেৱে, আৰু সেই গীতটি মোৰ অন্যতম ৰাভা সংগীতৰ ভিতৰত প্ৰিয় গীত হয়, গাবলৈ চেষ্টা কৰিছোঁ। আজলিহিয়াৰ মাজে বিজুলি বান মাৰে, আজলিহিয়াৰ মাজে বিজুলি বান মাৰে, উজলা হিয়াৰ মণি, উজলা হিয়াৰ মণি, কাজলি চকুৰ থাৰে তাইৰ, কাজলি চকুৰ থাৰে বিজুলি বান মাৰে, আজলি হিয়াৰ মাজে বিজুলি বান মাৰে, পূবৰ দুৱাৰ মেলি, পূবৰ দুৱাৰ মেলি, পূবৰ দুৱাৰ মেলি আহেত নাই কিৰণ ঢালি, হিয়া যে মোৰ চমকে বুকুৰ চেৱে ধীৰে, বুকুৰ চেৱে ধীৰে বিজুলি বান মাৰে, আজলি হিয়াৰ মাজে বিজুলি বান মাৰে, উজলা হিয়াৰ মণি, উজলা হিয়াৰ মণি, কাজলি চকুৰ থাৰে তাইৰ, কাজলি চকুৰ থাৰে বিজুলি বান মাৰে, আজলি হিয়াৰ মাজে বিজুলি বান মাৰে। ধন্যবাদ। ঠিক আছে, এইটো মোৰ নিজৰ মাৰ সকলোতকৈ প্ৰিয় গীত বিহু গীতৰ হিচাপত, এইটো অলপমান গাই দিছোঁ। ঐ জান দুটি চকুৰ ভাষাৰে নো তোমাকে কি কব খোজো, দুটি চকুৰ ভাষাৰে নো তোমাকে কি কব খোজো, তুমি জানো নে দেখাই কো সদু চকুলে মোৰে চাই, সঁচাই কো আছোন চে নাই, দু চকুলে মোৰে চাই, সঁচাই কো আছোন চে নাই। ধন্যবাদ।